গিলামরাস্থিত এখনই আখাড়ির প্রতিষ্ঠিত নৃত্য অনুষ্ঠান ঝংকার নৃত্য একাডেমির ১৮ দিনা গ্রীষ্মকালীন নৃত্য কর্মশালার সফলভাবে সামরি পড়ে। উল্লেখযোগ্য যে ঘিলামৰাৰ ঝংকাৰ নৃত্য একাডেমিয়ে ১০ জুলাইৰ পৰা অনুষ্ঠিত কৰা গ্ৰীষ্মকালীন শিশু কিশোৰৰ কথক সত্ৰীয়া আৰু সৃষ্টিশীল নৃত্যৰ কৰ্মশালাখনি বৃহস্পতিবাৰে সফলভাৱে সামৰি পৰে। এই সন্দৰ্ভত ঘিলামৰা কৃষ্টি ভৱনৰ নতুন প্ৰেক্ষাগৃহত অনুষ্ঠিত কৰা সামৰণি অনুষ্ঠানত কৰ্মশালাখনিত ভাগ লোৱা কণ কণ ছাত্ৰ ছাত্ৰীসকলে এটি বাৰেৰহণীয়া অনুষ্ঠানৰ দ্বাৰা সামৰি পৰা অনুষ্ঠানটিত বিভিন্ন অনুষ্ঠান প্ৰদৰ্শন কৰি দৰ্শকসকলৰ মন মুহিবলৈ সক্ষম হয়। ঢকুৱাখানাৰ পৰা জিন্তু কোচৰ এক প্ৰতিবেদন, নিউজ নাও।